नहीं, देर आर नो ट्रक्स मूविंग. जो अब जितने भी हमारा लास्ट कुछ महीनों में जो गाड़ियां इलीगली गई हैं, वी हैव टेकन एक्शन. हमने गाड़ियां पकड़ी हैं जो भी इलीगल मूव कर रहे थे. एंड अभी जो कल पकड़ा गया है उसके ऊपर भी द कंसर्न डिपार्टमेंट्स, क्योंकि पुलिस इज़ नॉट द ऑर्गेनाइजेशन टू लुक इन टू द वेरियस रिसीट्स. सो द ट्रांसपोर्ट डिपार्टमेंट, सेल्स टैक्स डिपार्टमेंट, लीगल मेट्रोलॉजी डिपार्टमेंट, दे आर चेकिंग इन टू द डॉक्यूमेंट्स. इफ देर इज एनी इरेगुलरिटी, एक्शन विल बी टेकन. হয়, আসলে গোলাঘাটৰ এৰেঙাপৰা চাৰিআলিত আজি এখন গাড়ী ৰখাই থোৱা হৈছিলে. গাড়ীখনৰ ওপৰত আমাৰ সন্দেহ উপজিলে. সন্দেহ উপজাৰ বাবে আমি তেখেতলোকৰ ওচৰলৈ গৈ পেলাই ড্ৰাইভাৰজনক সোধপোছ কৰোঁ কি আছে বুলি. সোধপোছ কৰোঁতে তেখেতে ডাইৰেক্ট কয়লা আছে বুলি কৈছে, আৰু কয়লাত আমি সকলোৱে জানো যে কয়লাটোত কিবা লিগেল কাগজ পত্ৰ লাগে বুলি আমি গম পাওঁ. তেখেতক সুধিলোঁ কাগজ পত্ৰ আছেনে, কিন্তু কাগজ পত্ৰ নাই বুলি কোৱাৰ লগে লগে আমি তেনেতে গোলাঘাট থানাৰ বিষয়ববীসকললৈ আমি ফোন কৰোঁ, আৰু তেখেতলোকে বিভিন্ন কামত ব্যস্ত থকাৰ বাবে আমি গাড়ীখন আনি পেলাই থানাত চঞ্জাই দিয়া হয়. আৰু কিন্তু গোলাঘাটৰ মাজেদি গোলাঘাটটো যে এটা গ্ৰীণ কৰিডৰ হৈ পৰিছে সেই কথাটো নিশ্চিত. চিণ্ডিকেট নাই হোৱা বুলি কয় চৰকাৰখনে, কিন্তু চিণ্ডিকেট যে চলি আছে ইয়াৰ এটা প্ৰমাণ কিন্তু আজি তাৰিখত গোলাঘাটৰ আমি উদঙাই দিবলৈ সক্ষম হৈছোঁ. আমি সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু বীৰলাচি থানা আমি কৰ্মকৰ্তাসকলে আমি এটা কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ, এই গাড়ীখন যাতে কোনো কাৰণতে কোনো যাতে ৰাজনৈতিক নেতাৰ পৃষ্ঠপোষকতাত যাতে কোনোবা ক্ষমতাশালী ক্ষমতাসম্পন্ন ব্যক্তিৰ যাতে পাৱাৰত যাতে এই গাড়ীখন যাতে ওলাই যাব নালাগে. আৰু এই গাড়ীখনত যাৱতীয় যিসমূহ তথ্য পাতি, সেই তথ্য পাতিখিনি পুংখানুপুংখভাৱে নিৰীক্ষণ হ'ব লাগে. আৰু ইয়াত অভাৰলোডৰ পৰা আৰম্ভ কৰি পেলাই টিপিৰ পৰা আৰম্ভ কৰি চালানৰ পৰা আৰম্ভ কৰি জি এছ টি বা প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ সন্মুখত কাইলৈ কিন্তু আমাক গোলাঘাট প্ৰশাসনে এই বিষয়টো ৰাজহুৱা কৰিব. যদি লিগেল আছে আমাৰ ক'বলগীয়া একো নাই, কিন্তু যদি ইলিগেল, সেই ইলিগেলৰ কিন্তু ব্যৱস্থাটো কি লোৱা হয় এই গাড়ীখন জব্দ কৰিব লাগিব. আৰু জব্দ কৰি পেলাই ইয়াৰ যিখিনি মানে চৰকাৰে যেনেধৰণে আজি ৰাজহ ফাঁকি দি চৰকাৰক যেনেধৰণে কাম কাজ চলি আছে, এই গোটেই ব্যৱস্থাপনাটো কাইলৈ কিন্তু ৰাইজৰ আগত ডাং হেৰি হ'ব লাগিব, উত্থাপন হ'ব লাগিব. এই কথা আমি জনাত গাড়ীখন গুৱাহাটীৰ ফালৰ পৰা আহি আছে, কোনোবা চুঙাজানৰ ইটাভাটা এটাত যাব বুলি আমি গম পাইছোঁ. এইবিলাক এইটো কথা আমি গম নাপাওঁ, অৱগত নহয় ন ঠিক. আপুনি এটা কথা উপলব্ধি কৰক যে গুৱাহাটীৰ পৰা আহি পেলাই আজি গোলাঘাটৰ গোলাঘাট পালেহি, নাওজানলৈ নে চুঙাজানলৈ নিব নিয়া গাড়ীখন আজি কেইখন ডিষ্ট্ৰিক্ট পাৰ হৈ আহিছে, এইটো এটা ডাঙৰ বিষয়. কেইটা চেকপোষ্ট পাৰ হৈ আহিছে, কোনো যাৱতীয় তথ্য পাতি নথকাকৈ এখন গাড়ী এনেকৈ পাৰ হৈ আহিলে অহাটো চাই অন্তত অন্তত আমি এটা কথা উপলব্ধি কৰিব পাৰোঁ যে ইয়াত কোনোবা এজন ক্ষমতাসম্পন্ন ব্যক্তি জড়িত হৈ আছে, আৰু তেওঁ যাতে গাড়ীখন মোকলাই নিব নোৱাৰে গোলাঘাট আৰক্ষীৰ হাতৰ পৰা. এই কথা আমি পৰৱৰ্তী সময়ত আৰক্ষী বিষয়াসকলকো আমি আহ্বান জনাইছোঁ. এতিয়ালৈকে আৰক্ষীয়ে আমাক নিশ্চিত কৰা নাই. বৰ্তমান আমি ড্ৰাইভাৰ গাড়ী চালকগৰাকীক আমি সোধোতে কৈছে যে কাগজ পত্ৰ নাই বুলি কৈছে. তেখেতে কোনো কিবা কুপন এটা দেখুৱাইছিলে, সেই কুপনটো এতিয়া মোৰ হাতত নাই, কিবা মোবাইলত কিবা কুপন এটা দেখুৱাইছে, সেইখিনিয়ে আমি অৱগত চমজাই দিছোঁ. হয়, আৰক্ষীক চমজাইছোঁ, গোলাঘাট আৰক্ষীক আমি চমজাই দিছোঁ. আজি আপোনালোকে এটা কথা অৱগত যে
গোলাঘাটৰ পৰা বিভিন্ন সময়ত মেৰাপানীৰ পৰা কয়লা যায় আৰু আমাৰ মৰিয়নীৰ পৰা কয়লা যায়। ইয়াত কিন্তু আজি তাৰিখলৈকে কোনো ধৰণৰ আৰক্ষী প্ৰশাসনে যেনেধৰণে হস্তম হ'ব লাগিছিলে সেইটো দেখা পোৱা নাই। ইয়াত নিশ্চিতভাৱে কোনোবা এগৰাকী প্ৰভাৱশালী ব্যক্তিৰ জড়িত হৈ আছে।